দোস্ত আজির পৰা যদি আপোনাৰ ফোনটো চুৰি হয় চুৰে লৈ যায় চুৰ কৰি টেনশ্যন নাই আৰু টেনশ্যন নল'ব মোবাইল পাবই এনেকুৱা ছিষ্টেম কৈ আছোঁ আজি তো চুৰৰ কাৰণে দুখৰ খবৰ আপোনাৰ কাৰণে সুখৰ খবৰ এটা এপ ডাউনলোড কৰি থওক আপুনি বিদ্যা এটা এনেকুৱা এপ যিটো এপৰ কাৰণে ফোনটো চুৰি হোৱাৰ পিছতো আপোনাৰ আপুনি হাঁহি থাকিব যে চুৰ গেল চুৰ মৰিল তো সেই অদ্ভুত এপটো আচৰিত অসমৰ দুজন ল'ৰাই বনাইছে সেই দুজন ল'ৰা বহি যি আছে তাতে তো কি কৰে এপ তুই চাই থাকক জানি থাকক বলক ভিডিঅ'টো আৰম্ভ কৰোঁ যদি মোবাইল হেৰাই আৰু টেনশ্যন নাই আপোনালোকৰ কাৰণ এখেত দুজনে কি কৰিছে চাওক তাক প্ৰথম চিনাকিটো দেৰিকৈ কৰি দি আছোঁ প্ৰথমতে আপোনাৰ মোবাইলটো হৰিলে হেৰালে কি হ'ব চাওক তো এইটো আপোনাৰ এণ্ড্ৰইড ফোন ইয়াত সেই এপটো যিটো এপ এইটো আৰ টি এছ প্ৰ' এই এপটো ডাউনলোড হৈ আছে তো এই মোবাইলটোত ধৰক হেৰালে তো ফোন প্ৰথমতে কি হ'ব কৰিব পৰা যায় হেৰালে হয় হেৰালে ফাৰ্ষ্ট অফ ফাৰ্ষ্ট আপোনাৰ ফাৰ্ষ্ট অফ ফাৰ্ষ্ট আপোনাৰ মোবাইলটো চুইচ অফ কৰিব নোৱাৰে যিমান ট্ৰাই কৰিলেও মোবাইলটো অফ কৰিব নোৱাৰে মানে যদি এপটো থাকে ৰাইট ৰাইট খুলি দিয়কচোন পাৰোঁ নাৰো চাওক আপুনি চাওক আপুনি ট্ৰাই কৰক অপশ্যন নাহিব আপুনি ট্ৰাই কৰক অপশ্যনটো আহি লগালগ কাটি যাব আচ্ছা আচ্ছা অপশ্যনটো আহে হয় কিছুমানতো অপশ্যন এটোও নাহে মানে আচ্ছা আচ্ছা লগালগ কাটি যায় তো নাম্বাৰ ওৱান এই এপটো থাকিলে আপোনাৰ বাহিৰে বেলেগে কোনেও ফোনটো চুইচ অফ কৰিব নোৱাৰে নেক্সট ৰাইট নেক্সট কি কৰিব পৰা যায় নেক্সট ধৰি লওক আপোনাৰ আৰু এটা কুৱেশ্যন আহিব পাৰে যে চিম ওলাই দিব পাৰে তো চিমখন যদি ওলাই দিয়ে লগে লগে ইয়াৰ পৰা যিটো লোকেশ্যন লাইভ লোকেশ্যন আপোনাৰ ৰেফাৰেঞ্চ নম্বৰত গুচি যাব লগতে নিউ চিম যেতিয়া ৰেজিষ্টাৰ কৰিব বা নতুন চিম যেতিয়া তেওঁ সোমাই দিব লগে লগে নতুন চিমৰ নম্বৰৰ লগে লগে গুচি যাব এইখিনিতো জাষ্ট আৰম্ভণিয়েই আছিল তাৰপিছত কি কৰিব এই এপটো চাওক চুৰে নিয়াৰ পিছত ধৰি লওক এটা কল বুলি মেছেজ দিয়ক নৰ্মেলি মানে এই চিমখনলৈকে ৰাইট ৰাইট এই চিমখনলৈকে মেছেজ জাষ্ট এটা মেছেজ দিব আৰু আপোনাৰ প্ৰত্যেকজন কাষ্টমাৰৰ কাৰণে এটা ইণ্ডিভিজুৱেল পাছৱৰ্ড থাকিব ঠিক আছে মানে আপোনাৰ যোনটো ফোন হেৰাইছে সেই নাম্বাৰটোলৈকে কল 1234 বুলি এটা মেছেজ দিব লাগিব আপোনাৰ নেক্সট ফোনটোৰ পৰা তেতিয়া কি হ'ব আপোনাৰ হেৰুৱা ফোনটোৰ পৰা অট'মেটিকলি এটা কল আহি যাব আপোনাৰ লগত থকা ফোনটোলৈকে আৰু শুনিব পাৰিব কোন চুৰ আছে কাষত কি কথা পাতি আছে সকলো অট'মেটিক কল আহি যাব এনেকুৱাকৈ ৱাও আৰু ধৰি লওক আপুনি বাৰ্থডে পাৰ্টি বা কাৰোবাৰ খানা খাব গৈছে হঠাৎ আপোনাৰ ফোনটো কোনো কাবাই মানে পকেটৰ ভিতৰত সোমাইছে সেই মানুহজন গম পাইছে আপুনি সেই এৰিয়াতে আছে তো আপুনি এটা কাম কৰিব পাৰে তো এইটো ফোন ধৰক মনে মনে কোনোবাই পকেটৰ ভিতৰত সোমাইছে আপুনি সেই ৰুমটোতে থকা বুলি গম পাইছে মানুহজন তো আপুনি জাষ্ট এটা মেছেজ দি দিওঁ আপোনাৰ নেক্সট ফোনটোৰ পৰা এলাৰ্ট 1234 মানে যি পাছৱৰ্ড ৰাখে আৰু লগালগ এই ফোনটো এইটো মানে বন্ধ কৰিব নোৱাৰি বা জাষ্ট আপুনিহে লকটো খুলিলে বন্ধ হ'ব বন্ধ কৰি দিয়কচোন তো চাওক বৰ্তমান সময়ৰ কাৰণে কিমান ইম্পৰ্টেণ্ট এপ এইটো আপোনাৰ মোবাইল হেৰাইয়ে থাকে আৰু এটা অদ্ভুত ফিচাৰ্ছ ধৰক ফোনটো ক'ৰবাই চুৰে লৈ গ'ল চুৰেতো এনেকৈ লৈয়ে থাকিব না ফোনটো তো আপুনি যদি কেপচাৰ বুলি মাৰি 1234 মেছেজ দি দিয়ে আপোনাৰ নেক্সট ফোনটোৰ পৰা সেই হেৰুৱা ফোনটোৰ আগৰ কেমেৰাৰো এটা ফটো মাৰিব পিছৰ কেমেৰাৰো এটা ফটো মাৰিব আৰু এই ফটো দুটা আপোনাৰ নেক্সট ফোনটোলৈকে চেণ্ড কৰি দিব আৰু কিছুমান ফিচাৰ্ছ দেখাই দিছোঁ চাব এই এপটোৰ ডু নট টাচ এই অপশ্যনটো অন কৰি থওক আপুনি অন কৰি মোবাইলটো এনেকৈ থৈ দিয়ক থৈ পেলাই মোবাইলটো বন্ধ কৰি দিয়ক আৰু এইটো এক ছেকেণ্ড বন্ধ হৈ গ'ল এতিয়া যদি এই মোবাইলটো কোনোবাই এনেকৈ উঠাই হাতেৰে লাৰেও লগালগ চাইলেণ্ট পুৰা একদম পুলিচ হোৱাৰ দৰে তো এনেকুৱা অপশ্যন আছে আৰু কিবা কিবি অপশ্যন আছে দেখক চাব ধৰক আপোনাৰ ফোনটো চুৰি হ'ল চুৰে লৈ গুচি গৈছে ক'ত ফোনটো আছে কি পাইছে গুৱাহাটীত আছেনে নগাঁৱত আছেনে যোৰহাটত আছে সকলো গম পাব পৰা যায় লোকেশ্যন 1234 চাওক এই 1234টো এটা পাছৱৰ্ড দিয়ক এই পাছৱৰ্ডটো বেলেগো আপুনি দি দিব পাৰে তো ইয়াৰ পৰা ইয়াৰ লোকেশ্যনটো আহি গ'ল তো এনেকুৱাকৈ আপুনি মাৰাৰ লগে লগে আপোনাৰ গুগল মেপ খোলা খাব আৰু গুগল মেপৰ লৈ যাব চাব গুগল মেপ ৰেডিশ্যন ব্লু হোটেলত আমি বৰ্তমান আছোঁ চাওক সেই মোবাইলটো তাতে আছে তো এই লোকেশ্যনত আপুনি পুলিচ লৈ যাওক চুদ ধৰি আনি জেলত থৈ দিয়ক আৰু এইটো চুৰে বন্ধ কৰা অসম্ভৱ কাৰণ আজিকালি মোবাইলৰ বেক কাভাৰ খুলি বেটাৰী খুলিব নোৱাৰিয়ে তো চুৰে না মোবাইলটো চুইচ অফ কৰিব পাৰিব না কিবা কৰিব পাৰিব আৰু কিবা কিবি ফিচাৰ আছে চাৰ্জিঙত থাকিলে উলিয়ালে একো কৰে আৰু এই পকেট ফিচাৰ্ছটো সবচে ভাল লাগে পকেট মাৰৰ পৰা চাওক শুনক কি কৰে আপোনাৰ পকেটত যদি কোনোবাই ভৰোৱাৰ পিছত ধৰি লওক আপুনি পকেটত ভৰাই লৈ আছে এইটো মোৰটো অন কৰি দিয়ক কোনোবাই যদি পকেটৰ পৰা ওলাই চাইলেণ্ট বাজিব পকেট মানে চুৰ কৰিব নোৱাৰে মানে নোৱাৰে আচ্ছা আচ্ছা পকেটটো আহিছে চাব এতিয়া এইটো পকেট অপশ্যনটো অন হৈ আছে আপুনি পকেটৰ ভিতৰত ভৰাই থৈ দিয়ক ধৰক ট্ৰেইনত গৈ আছে মস্ত ভিৰ মস্ত যা তো এই অপশ্যনটো সদায় অন কৰি থ'ব নালাগে কেতিয়াবা আহে যেতিয়া পকেট মাৰৰ পৰা অলপমান ভয় লাগে তো পকেটত থৈ দিয়ক এইটো এতিয়া ধৰক মই পকেট মাৰ চুৰ আজি সকলো হৈছোঁ বাৰু আৰু এখেতে কিবা চাই আছে সেইফালে মই মনে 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 এনেকুৱাকৈ ফোনটো উঠাব যদি চেষ্টা কৰোঁ চাওক বাজি গ'ল মানে ইমেন চেঞ্চিটিভ আৰু কিছুমান ফিচাৰ্ছ আছে ধৰক মোবাইলটো আপুনি বাইকত গৈ আছে আপোনাৰ ধৰক
এক্সিডেন্ট হল ধরি লোক আর মোবাইলটা সিটিকে পড়ি গেল তো মোবাইলটা যদি বহুত জোরত পড়ি যায় ন অটোমেটিকলি সেই মোবাইলটোর পৰা কল যাব যার নাম্বার আপনি তাত রাখি থৈ দিয়ে বা অটোমেটিকলি মেসেজ আপনার লোকেশন দি মানে এমার্জেন্সি বলে গুছি যাব এনেকুৱা অ্যাপ বনাইছে আর আচৰিত কথা এই অ্যাপটো বনাইছে অসমত কোনো আমেরিকার সিলিকন ভ্যালির পৰা বনোৱা হোৱা নাই আমার অসমৰ আপনার নামটো জোন জোন আপনার গুৱাহাটীত ঘর তো ডিসিশন আপনি ডাউনলোড করব পারে আর মোর এটা কোড আছে হে কোডটো যদি আপনি বহাই দিয়ে ডিসকাউন্ট পাবো ভাল মানে কি তো 40% মান ডিসকাউন্ট পাই যাব পারে কিবা এনেকো কিবা হই আছে আর সাই লব ডিসিশনত আছে।